চৰকাৰ ব্যৰ্থ হৈছে বুলি মই এইকাৰণে কৈছোঁ যে যেতিয়া নিজে চৰকাৰ তেখেতে লিষ্ট এখন যদি গাই দিয়ে যে ইমান ইমান নাৰীজনিত কেলেংকাৰী হৈছে, ধৰ্ষণ হৈছে তেখেতসকলৰ সময়ত যোৱা দুমাহত, তাৰমানে কি বুজাইছে? তেখেতসকলে স্বীকাৰ কৰিছে যে আমি নাৰী সুৰক্ষা দিবৰ ক্ষেত্ৰত ব্যৰ্থ হৈছোঁ। আমি সেইটোৱে প্ৰশ্ন কৰিছোঁ যে আপুনি নিজে স্বীকাৰ কৰিছে আপোনাৰ সময়ত ইমান ইমান হৈছে, কোনে কৰিছে, কি কৰিছে, সেইটো আমাৰ লুক আউট নহয়, নাৰী সুৰক্ষা নহয় আজি অসমত, সেইটোহে আমাৰ লুক আউট, যে আপুনি কি কৰিছে সুৰক্ষা দিবলৈ কাৰণে। আজি আমি দেখিছোঁ যে ষ্ট্ৰীট লাইট বহুত ঠাইত নাই, আজি আমি দেখিছোঁ CCTV বহুত ঠাইত নাই। CCTVৰ কাৰণে স্মাৰ্ট চিটিত, গুৱাহাটীৰ কথা ক'বলৈ গ'লে স্মাৰ্ট চিটিত বহুত টকা দিয়া হৈছে, কিন্তু আজিলৈকে CCTV হৈ নুঠিল কিয়? কিমান কিমান ৰাস্তাত গলিয়ে আজি ষ্ট্ৰীট লাইট হৈছে? আমি বিচাৰিছোঁ যে তেখেতসকলে এটা হোৱাইট পেপাৰ দিয়ক যে নাৰীজনিত কেলেংকাৰী অসম ৰাজ্যত যোৱা 10 বছৰত কিমান হৈছে, তেওঁলোকে কিমানক ধৰিছে আৰু কিমানক দোষী সাব্যস্ত কৰিছে, আৰু নাৰী সুৰক্ষাৰ কাৰণে তেখেতসকলে কি কি ষ্টেপ লৈছে। কাৰণ ষ্ট্ৰীট লাইট, CCTV এইবোৰ সকলো, বা উইমেন ছেফটি এপ, এইবোৰ সকলো এটা সম্বন্ধ আছে নাৰীজনিত কেলেংকাৰীৰ লগত। গতিকে সেয়ে আমি বিচাৰিছোঁ, এটা হোৱাইট পেপাৰ বিচাৰিছোঁ। মহিলাসকলক সুৰক্ষিত কৰাৰ দায়িত্ব কাৰ? সেইটো চৰকাৰৰ। চৰকাৰে আস্থা প্ৰদান কৰি এটা চৰকাৰ তেওঁলোকে ভোট দিছে, আৰু সেই দায়িত্ব, মহিলা সুৰক্ষাৰ দায়িত্ব মহিলাসকলৰ ওপৰত নহয়, মহিলাসকলৰ দায়িত্ব হৈছে চৰকাৰে কি তেওঁলোকক দিছে, চৰকাৰে কেনেকৈ তেওঁলোকক সুৰক্ষিত কৰিছে, চৰকাৰে তেওঁলোকক কি কি উপায় দিছে সুৰক্ষিত কৰিবলৈ কাৰণে, সেইটো চৰকাৰৰ দায়িত্ব, মহিলাসকলৰ দায়িত্ব নহয়। মই আজি এইটোৱে কৈছোঁ যে আমাক এটা হোৱাইট পেপাৰ লাগে, চৰকাৰে এই কথাটো বাতিল কৰিব লাগে, তেওঁলোকে কিমান কি কৰিছে আৰু কিমান কি কৰিব, কি কি কৰিলে এতিয়ালৈকে, কিমান দোষী সাব্যস্ত হ'ল। আৰু তেওঁলোকৰ উইমেন কমিশ্যনৰ কথাও মই ক'ব খোজোঁ, উইমেন কমিশ্যনত কোন আছে, কি কৰি আছে, তেওঁলোকৰ ৰোল কি? তেওঁলোকে সেই যে তালিকাখন যে দিছিলে চৰকাৰে যে আমাৰ দিনত ইমানবোৰ ঘটনা সংঘটিত হৈছে, উইমেন কমিশ্যন গৈ ৰিপৰ্ট দিছে নাই? উইমেন কমিশ্যনৰ আৰু এটা কাম আছে যে তেওঁলোকে এৱেৰনেছ কেম্পেইন কৰিব লাগে, তেওঁলোকে গৈ গৈ পুৰুষসকলক চেনচিটাইজ কৰিব লাগে, জেণ্ডাৰ চেনচিটাইজেশ্যন কৰিব লাগে গাঁৱে গাঁৱে গৈ পেলাই, সেইবোৰ তেওঁলোকে কৰিছেনে? সেইবোৰ চৰকাৰৰ কাম, চৰকাৰে অকল ৰাইজলৈ ঠেলি দিলেও নহ'ব নহয়, ৰাইজ সজাগ হ'ব লাগিব। ৰাইজ সজাগ হৈছে, আজি চবেই ওলাই আহিছে ৰাস্তালৈ, আমি বাৰে বাৰে প্ৰেছ মিট কৰিছোঁ, আজি প্ৰথম প্ৰেছ মিট কৰা নাই, আমি আগতেও প্ৰেছ মিট কৰিছোঁ, কিন্তু তাৰপিছতো এনেকুৱা ধৰণৰ ঘটনাবোৰ হৈ আছে, কাৰণ চৰকাৰে পদক্ষেপ লোৱা নাই, সঠিক পদক্ষেপ লোৱা নাই। তালিকা চাওক, অকল নিৰ্বাচনৰ পাছতহে হৈছেনে? কিমান পাৰ্চেণ্টেজ আছে? মই এইখন হোৱাটছএপ কৰি দিম, এইখন দেখুৱাই দিয়ক কিমান হৈ আছে। কিন্তু মই আচৰিত হৈছোঁ, ভালো কথা যে তেখেতে নিজে স্বীকাৰ কৰিছে যে ইমানবোৰ ঘটনা হৈ আছে, একশ্যন লওক, আমি একশ্যন লোৱাটো বিচাৰিছোঁ। আমাৰ মতে অপৰাধী অপৰাধী, অপৰাধীৰ কোনো ধৰ্ম নাই, অপৰাধীৰ কোনো জাত পাত নাই, অপৰাধী অপৰাধী, অপৰাধী শাস্তি পাবই লাগে।